খৈৰাবাৰী শিক্ষাখণ্ডৰ অন্তৰ্গত কছাৰীদাক মধ্য ইংৰাজী বিদ্যালয়ৰ একালৰ প্ৰধান শিক্ষক সুনীল দাসে বৃহৎ ধনৰ বিনিময়ত বিদ্যালয়ৰ প্ৰমাণপত্ৰ দি সচেতন ৰাইজৰ ওখত পৰে। যিজন ছাত্ৰই বিদ্যালয়ত নামভৰ্তি কৰা নাছিল তেনে ব্যক্তিক প্ৰমাণপত্ৰ প্ৰদান কৰিছিল সুনীল দাসে। কছাৰীদাক বিদ্যালয়ত শৈক্ষিক পৰিৱেশ বিনষ্ট কৰা প্ৰধান শিক্ষক সুনীল দাসৰ বিৰুদ্ধে বহু অভিযোগ উঠাৰ পিছতো উৰ্ধতন কৰ্তৃপক্ষই শিক্ষক সুনীল দাসক নিলম্বন নকৰাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। শীঘ্ৰে বৃহত্তৰ কছাৰীদাক খৈৰাবাৰীৰ সচেতন ৰাইজৰ স্বাৰ্থত সুনীল দাস নামৰ শিক্ষকজনৰ উচিত শাস্তি প্ৰদান কৰিবলৈ দাবী উত্থাপন কৰিছে। নৰ্থ ইষ্ট লাইভ টুডে খৈৰাবাৰী। খৈৰাবাৰী অঞ্চলৰ শিক্ষাখণ্ডৰ আমাৰ কছাৰীদাক এম ই স্কুলৰ কিছুমান দুৰ্নীতিৰ চাৰ্টিফিকেটৰ ক্ষেত্ৰত মানে খেলিমেলিৰ আমি গম পাইছোঁ আৰু কিছুদিন আগত আমি আমাৰ তাত তথ্যখিনি আহি পৰিছে আৰু অলৰেডি আমি ওদালগুৰি ডিষ্ট্ৰিক্ট অফিচত আমি লিখিত আকাৰে আমি অৱগত কৰাইছিলোঁ আৰু তাৰ পৰা গম পোৱা মতে তেওঁলোকৰ ডিষ্ট্ৰিক্ট অফিচৰ পৰা আহিছিলে। অহাৰ পিছত তেওঁলোকে কি কৰিছে কৰা নাই এইটো আমি বিশেষকৈ পিছত আমি গম পোৱা নাই। এতিয়া এই চাৰ্টিফিকেটৰ ক্ষেত্ৰত এই কছাৰীদাক এম ই স্কুলৰ এই যিটো আগত শিক্ষক আছিলে এই আমাৰ সুনীল দাস আৰু এতিয়া বৰ্তমানলৈকে তেওঁ হেডমাষ্টৰ আছিলে তো তেওঁ মানে এই চাৰ্টিফিকেট কিছুমান মানে এই টকাৰ বিনিময়ত তেওঁ চাৰ্টিফিকেট বিমল খৈৰাবাৰী অঞ্চলৰে বিমল দেৱনাথ বুলি ব্যক্তিজন তেখেতক মানে চাৰ্টিফিকেট দিছে আৰু এই চাৰ্টিফিকেটটো যিটো সময়ত চাৰ্টিফিকেট দিছিলে তেওঁ সেইটো সময়ত মানে এন আৰ চিৰ এটা ঢৌ চলিছিলে আৰু গম পোৱা মতে বিমল দেৱনাথজন যিজন ব্যক্তি তেওঁ সেইখন স্কুলত বা কোনোদিন বিদ্যালয়ত মানে পঢ়া নাছিলে। তো এইটোৰ বিষয়ে আমি অসম চৰকাৰ তথা বি টি আৰ চৰকাৰক আমি আহ্বান জনাইছোঁ যাতে এইখিনি তথ্য মানে তদন্ত কৰে। এইখিনি আমি দাবী জনাইছোঁ সামাজিক ব্যক্তি হিচাপে। যিজন সুনীল দাস তেওঁ প্ৰধান শিক্ষক আছিলে আৰু এতিয়া বৰ্তমান তেওঁ শিক্ষক কৰি আছে কছাৰীদাক এম ই স্কুলৰ সুনীল দাস নামৰ। আৰু এইটোৱে আমি এই আমাৰ শিক্ষাখণ্ডক দাবী জনাইছোঁ যাতে তেওঁৰ যিখিনি মানে দুৰ্নীতিৰ যিটো মানে তেওঁ চাৰ্টিফিকেটৰ ক্ষেত্ৰত যিটো দুৰ্নীতি কৰিছে সেইটো আচলতে তথ্যখিনি লৈ যোনে মানে উচিত ব্যৱস্থা আৰু শাস্তিটো দিব লাগে। কছাৰীদাক এম ই স্কুলৰ যিটো খেলি মেলি চাৰ্টিফিকেট লৈ আজি বহুদিন আগতে এইটো আমাৰ হেৰিলৈকে পঠাইছিল ওপৰ মহললৈকে কিন্তু শিক্ষা বিভাগে কোনো ধৰণৰ হেৰি লোৱা নাই, পদক্ষেপ লোৱা নাই আৰু স্কুলখনৰ মানে পঢ়া লিখা ফল ছাত্ৰ ফালৰ পৰাও অলপ অসুবিধা মানে হৈ আছে আৰু ছাত্ৰগিলা মানে এইটো স্কুলত নিদিওঁ বুলি বেলেগ স্কুলত মানে লৈ যাম বুলি এনেকুৱা এটা আলোচনা চলি আছে আৰু মই কছাৰীদাক গাঁৱৰে মানে ব্যক্তি এজন তেওঁ চৰকাৰৰ ফালৰ পৰা উচিত তদন্ত লৈ পেলাই তেওঁ যদি দুখী হয় তেওঁক মানে ইয়াৰ পৰা নিলম্বন কৰি দিব লাগে। এতিয়া সুনীল দাসক এইখিনিয়ে মোৰ ক'ব লাগে।